আজি গুৱাহাটীৰ সোণোৱাপুৰৰ সোণতলীত যি উচ্ছেদ নামত নিৰীহ লোকক হত্যা কৰা হ'ল তাক আমি মুছলিম ছাত্ৰ সন্থাই তীব্ৰভাৱে গৰিহণা দিছোঁ। আজি এটা কথা স্পষ্ট, আমি বিগত দিনতো কৈছিলোঁ যেন উচ্ছেদিত লোকসকলক উচ্ছেদ কৰাৰ পূৰ্বে তেওঁলোকৰ পুনৰ সংস্থাপন কৰি তাৰপিছত অসম চৰকাৰে উচ্ছেদ কৰে তাত আমাৰ কোনো ধৰণৰ আপত্তি নাই। কিন্তু হিমন্ত বিশ্ব শর্মা নেতৃত্বাধীন অসম সরকারে আজি এই নিরীহ লোকসকলক হত্যা করার অধিকার কত পালে? আজি অসম আরক্ষীর দ্বারা দুজন লোকক নিরীহ লোকক আজি হত্যা করা হল। এওঁলোক প্রকৃততে ভারতীয় নাগরিক হয়, কোনো সন্দেহযুক্ত নাগরিক নহয়। কারণ এওঁলোক হৈছে পেটৰ তাৰণাত নিজৰ ঘৰ বেটি হেৰুৱাই পেলোৱাই ব্ৰহ্মপুত্ৰ নদীৰ তাণ্ডৱৰ ফলত আজি নিজৰ বেটি চেটি হেৰুৱাই গৃহহীন লোক হয়। তেওঁলোক আজি চৰকাৰী মাটিত আশ্ৰয় লৈ নিজৰ পেট পোহপাল দি আছে। গতিকে এই মানুহখিনিৰ কি অপৰাধ? আজি এই মানুহখিনিক অসম আৰক্ষীৰ দ্বাৰা গুলিয়াই হত্যা কৰা হ'ল। গতিকে আমি মুছলিম ছাত্ৰ সন্থাই তীব্ৰ নিন্দা কৰিছোঁ আৰু গৰিহণা দিছোঁ অসম চৰকাৰক। আজি উচ্চিত লোকসকলক পুনৰ সংস্থাপন নকৰাকৈ আজি কিয় এইসকলক গুলিয়াই হত্যা কৰা হ'ল? আজি এই লোকসকলক কিয় হত্যা কৰা হ'ল? একমাত্ৰ মুছলিম সম্প্ৰদায়ৰ লোক হোৱাৰ বাবেই এই লোকক বৰ্বৰভাৱে আক্ৰমণ কৰিলে অসম আৰক্ষীয়ে আৰু এই লোকৰ ওপৰত গুলি চলাই আজি দুজন লোকক হত্যা কৰিলে অসম আৰক্ষীয়ে। গতিকে আমি মুছলিম ছাত্ৰ সন্থাই দাবী উত্থাপন কৰিছোঁ যেন যিসকল গুলি চালনাৰ লগত জড়িত বিষয়া আছিল এওঁলোকক দৃষ্টান্তমূলক শাস্তি দিব লাগে। এওঁলোকে ক'ত অধিকাৰ পালে নিৰীহ লোকক গুলিয়াই হত্যা কৰাৰ? লগতে আজি মই আহ্বান জনাওঁ মোচাৰ ফালৰ পৰা, এই যি দুজন ল'ৰাই নিজৰ প্ৰাণ আহুতি দিছে এওঁলোকক অসম চৰকাৰে 20 লাখ টকাৰ এটা ক্ষতিপূৰণ দিয়াৰ আমি মুছলিম ছাত্ৰ সন্থাই দাবী উত্থাপন কৰিছোঁ। আৰু লগতে এই উচ্ছেদৰ নামত উচ্ছেদ অভিযানটো বন্ধ কৰিব লাগে। কাৰণ মহামান্য উচ্চতম ন্যায়ালয়ে ইতিমধ্যে এটা ৰায় দিছিলে যেন বুলডেজাৰ যাতে কাৰো ঘৰত নচলে, কিন্তু অসম চৰকাৰে কিন্তু সেই উচ্চতম ন্যায়ালয়কো আজি অৱমাননা কৰিছে। কাৰণ এই লোকসকল প্ৰকৃততে ভাৰতীয় নাগৰিক হয়, গতিকে এওঁলোকক পুনৰ সংস্থাপন কৰক, তাৰপিছত তেওঁলোকক উচ্ছেদ কৰক, আমাৰ কোনো ক'বলগীয়া নাই। গতিকে অসম চৰকাৰক পুনৰবাৰ আমি মোচাৰ ফালৰ পৰা আহ্বান জনাইছোঁ। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।